আদিবাসী ছাত্ৰ সন্থা ডিগবৈ ফিলবাৰী আৰু টঙনা আঞ্চলিক সমিতিৰ উদ্যোগত আজি দুই ঘণ্টা ধৰি ডিগবা বিধায়ক চুৰেন্দুকনৰ বাসগৃহ যিটো ঘেৰাও কাৰ্যসূচী অব্যাহত ৰাখিছে জনামত জানিব পৰা অনুসৰি আদিবাসীসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা তেওঁলোকৰ অটম মনমাছ কাউঞ্চিল প্ৰদান কৰা ভূমি পত্ৰ প্ৰদান কৰা লগতে জাতি বা উপজাতিৰ নামে জাতিগত প্ৰমাণ পত্ৰ প্ৰদান কৰাৰ দাবীত আজি এনেদৰে দুই ঘণ্টা ধৰি প্ৰতিবাদী কাৰ্যসূচী ইয়াত অব্যাহত ৰখা হৈছে ইতিমধ্যে প্ৰতিবাদৰ মাজত আমি উপস্থিত আছোঁ তেওঁলোকৰ যিসকল প্ৰতিবাদকাৰী তেওঁলোকৰ যিসকল বিষয়বক্ত আমি তেওঁলোকৰ মুখে জানিবলৈ চেষ্টা কৰিম কি ক'বা

আমি বাৰম্বাৰ চৰকাৰখনক দাবী জনাই আহিছোঁ যে ওৱান টুৱেণ্টি ফাইভ এমেণ্ডমেণ্ট বিল টু থাউজেণ্ড নাইণ্টিনৰ অনুসৰি অসমত বসবাস কৰা আদিবাসী লোকসকলক অতি শীঘ্ৰে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা আৰু দ্বিতীয় নম্বৰ আমাৰ দাবী হৈছে যে ওৱান টুৱেণ্টি ফাইভ এমেণ্ডমেণ্ট বিল টু থাউজেণ্ড নাইণ্টিনৰ অনুসৰি আমাৰ আদিবাসীসকলক ছেটেলাইট অট'নমাছ কাউঞ্চিলটো প্ৰদান কৰিব লাগিব আৰু তৃতীয় নম্বৰ আমাৰ দাবী হৈছে যে আমি আদিবাসী লোকসকল এইটিন এইটি ছিক্স চেপ্তাৰ টেনৰ মতে আমি প্ৰটেক্টেড ক্লাছৰ মানুহ সেই অনুযায়ী অসমত বসবাস কৰা আদিবাসী লোকসকলক ভূমিৰ পাট্টাটো প্ৰদান কৰিব লাগিব আৰু বাৰম্বাৰ আমাৰ যদি চাব যাওঁ বৰ্তমান সময়ত আমাৰ এই আদিবাসী জনগোষ্ঠীৰ কলা সংস্কৃতি ভাষা চব ইত্যাদি আমাৰ শেষ হৈ আহিছে সেইটোৰ কাৰণে আমি বাৰম্বাৰ চৰকাৰক দাবী জনাই আহিছিলোঁ যে অতি শীঘ্ৰে আমাৰ অসমত বসবাস কৰা আদিবাসী লোকসকলক যে জাতিগত প্ৰমাণ পত্ৰটো নিজ জাতি বা উপজাতিৰ নামেৰে দিব লাগিব কিন্তু ইয়াত আমি দেখা পাওঁ চৰকাৰখনে বাৰম্বাৰ প্ৰতাৰণা কৰি আহিছে আৰু আমি সাধাৰণ এটা সৰু বস্তু খুজিছোঁ আমি কোনো কলা মানুহক বগা কৰিব কোৱা নাই বা কোনো বগা মানুহক কলা কৰিবলৈ আমি খোজা নাই আমাৰ যিটো ফাণ্ডামেণ্টেল ৰাইটছ বা আমাৰ যিটো মৌলিক অধিকাৰ আমাৰ জনজাতিকৰণৰ মৰ্যাদাইহে বিচাৰিছোঁ যিহেতু আমাৰ অসমত বসবাস কৰা আদিবাসী লোকসকল আগৰ পৰাই কিমান কিমান দীৰ্ঘদিনীয়া আমি দাবী জনাই আছোঁ যেতিয়া বিগত সময়ত কংগ্ৰেছ চৰকাৰেতো আঠুৱা আঠুৱা সূতা কম্বল নামত ৰাজনীতি কৰি পেলালে হেকে কৰিলে এতিয়া কিন্তু দুহেজাৰ চৈধ্য বা দুহেজাৰ ষোল্ল চনত যেতিয়া শাসনত বিজেপি চৰকাৰ আহিলে আৰু পোনপ্ৰথমবাৰৰ বাবে অসমত কোকৰাঝাৰত যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছিলে তেখেতে এটা প্ৰতিশ্ৰুতি দিছিলে যে অসমত বসবাস কৰা আদিবাসী লোকসকলক এশ দিনৰ ভিতৰত জনজাতিকৰণৰ মৰ্যাদা বা দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণ কৰিম কিন্তু আজি এশ দিন দুটা টাউনছ পাৰ হৈ গৈছে আমি কোনো ধৰণৰ এইবিলাক প্ৰতিশ্ৰুতি আমি প্ৰতিশ্ৰুতি কেৱল প্ৰতিশ্ৰুতি হৈয়ে থাকি গ'ল যিহেতু বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী দুহেজাৰ ঊনৈছ চনত ষোল্লতম আদিবাসী মহাসভা যেতিয়া বৰ ধুমচাত হৈছিলে তেতিয়া তেখেতে লাখ লাখ রাইজর আগত তেখেতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে প্ৰতিশ্ৰুতি দিছিলে যে অসমত বসবাস কৰা আদিবাসী লোকসকলৰ জনজাতিকৰণৰ মৰ্যাদাৰ কামটো সিহঁতৰ নব্বৈ শতাংশই হৈ গ'ল কেৱল দহ শতাংশই আছে এই দহ শতাংশ পূৰ্ণ হ'বলৈ আজিৰ তাৰিখলৈকে যদি হিচাপ কৰোঁ পাঁচটা বছৰ চাৰিটা পাঁচটা বছৰ অতিক্ৰম কৰিলে এতিয়ালৈকে তেখেতৰ প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতিয়ে হৈ আছে সেয়ে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্তা হৈ স্পষ্ট আকাৰে কেন্দ্ৰ থাসনা দিষ্ট তথা ৰাজ্য থাসনাৃষ্ট বিজেপি চৰকাৰক আমি দাবী জনাই আছো অতি শীঘ্ৰে আমাৰ এই দাবীবিলাক পূৰ্ণ কৰিব লাগিব নিশ্চয় যিহেতু দেখা গৈছে জুৱেন ফুকন যিটো নিজে আহি উপস্থিত হৈছে এই যি আদিবাসী ছাত্ৰ সন্থা সন্দৰ্ভত তেওঁ কিছু আশ্বাস প্ৰদান কৰিছে আপোনাক ঘৰ ঘেৰা কৰিছে আপুনি কিছু আশ্বাস প্ৰদান কৰিছে মানে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই আহ সমগ্ৰ অসমৰ প্ৰতিজন ব্যক্তিৰ ঘৰত আজি ঘেৰাও কাৰ্যসূচী আছিলে মোৰ ঘৰতো আহিলে আৰু তেখেতসকলৰ যিটো নাৰ্য দাবীৰ প্ৰতি মোৰ নিশ্চয় সদায় সমৰ্থন আছিলে আছে আৰু থাকিব আৰু তেওঁলোকে যুক্তিসংগতভাৱে কথাখিনিয়ে কৈছে যিহেতু তেওঁলোকে আদিবাসী ছাত্ৰ দ্বাৰা যিখিনি তেওঁলোকক মানে মাটি পাত্তা দিয়াৰ কথা কৈছে অট'নমাছ দিয়াৰ কথা তেওঁলোকে বিচাৰিছে আৰু বিশেষকৈ জনজাতিকৰণটো যুক্তিৰ আধাৰত কথাখিনিয়ে কৈছে নিশ্চয় এই কথাখিনি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'ম অসম চৰকাৰক ক'ম আৰু যদি কেন্দ্ৰীয় চৰকাৰটো যদি ক'ৰবাত ক'বলৈ নিশ্চয় ক'ম